নমস্কাৰ, মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে। ঠিক আছে, ময়ো ভালেই আছোঁ। আপোনালোকক বনাই দেখুৱাম এটা প্লেণ্টাৰ, আৰু এই প্লেণ্টাৰটো মই বনাইছোঁ পলিথিন বেগবিলাকৰ পৰা। চাওঁ আহক কিদৰে মই প্লেণ্টাৰটো বনাইছোঁ। এতিয়া প্ৰথমতে মই পলিথিনটো মাজে মাজে এটা ভাঁজ কৰিছোঁ, তাৰপিছত আৰু এটা ভাঁজ দিছোঁ। এতিয়া ওপৰৰ যিটো মূৰটো সেইটো মূৰ কাটি লৈছোঁ আৰু তলৰ মূৰটো কাটি লৈছোঁ। মই 1 ইঞ্চমানৰ দূৰে দূৰে পলিথিনখিনি কাটি গৈছোঁ। গোটেই পলিথিনখিনি মই এনেকেই কাটিছোঁ, প্ৰথমতে এটা ভাঁজ, তাৰপিছতে আৰু এটা ভাঁজ দিব লাগিব ওপৰ আৰু তলৰ মূৰটো কাটি পেলাই। তাৰপিছতে কাটি গ'লে হ'ল, এইবিলাক যেতিয়া খুলি দিব তেতিয়া এনেকুৱা হ'ব দেখিবলৈ। তাৰপিছত জইন কৰিব লাগিব। দুডাল জইন কেনেকৈ কৰিছোঁ চাওক। বাওঁফালৰডাল ধৰি লৈছোঁ, তাৰপিছত সোঁফালৰডাল ভিতৰেদি সুমিয়াই পেলাই আকৌ সেই একেডাল হেৰিয়ে মই ঘূৰাই পেলাই সুমিয়াই দিছোঁ। অকণমান টানি দিছোঁ, তেতিয়া লাহে নিজে নিজে গাঁঠিটো লাগি গৈছে। পুনৰ এবাৰ দেখুৱাই দিছোঁ মই। যিখিনি আছে সেইখিনিও মই একেধৰণে জইন কৰি গৈছোঁ আৰু তাৰপিছত বেনি এডাল গুঠি গৈছোঁ। নৰ্মেল যিডাল বেনি আমি গুঠোঁ সেইডাল গুঠি গৈছোঁ। এতিয়া গুঠি থোৱা প্লাষ্টিকখিনি মই টেমাটোত লগাম, কিন্তু তাৰ আগতে মই সমান কৰি লৈছোঁ আৰু গ্লু গানৰ সহায়ত মই এতিয়া মেৰিয়াই যাম। লোৱা সময়ত অলপমান জোৰ দি দি লগাব আৰু চপাই চপাই লগাই যাব, নহ'লে ফাঁক থাকি যাব। এইটোৰ তল চাইডে মই লগোৱা নাই, কিন্তু তাত পিছত মই ফুটা এটা কৰি দিছিলোঁ, ইয়াত দেখুওৱা নহ'লে। মই বনাব লৈছোঁ পম পম। তাৰ কাৰণে প্ৰথমতে মই লৈছোঁ এখন কাটা চামুচ আৰু এটুকুৰা ঊলৰ সূতা। মই ঊলৰ সূতাডাল চামুচখনৰ মাজেদি পাৰ কৰি লৈছোঁ। তাৰপিছতে চামুচখন মই বাওঁহাতে ভালকৈ ধৰি লৈছোঁ আৰু এতিয়া মই বাকী যিখিনি ঊলৰ সূতা আছে সেইখিনি চামুচখনৰ ওপৰেদি মেৰিয়াই যাম। এনেকৈ মই 60 বাৰ ঘূৰাইছোঁ। এনেকৈ ঘূৰোৱাৰ পিছত মই এতিয়া ঊলৰ সূতাডাল কাটি লৈছোঁ আৰু যি দুডাল মূৰ মই ধৰি আছিলোঁ সেই দুডাল এতিয়া মই ভালদৰে গাঁঠি দি ল'ম আৰু গাঁঠিটো টাইট হ'ব লাগে। গাঁঠিটো দিয়াৰ পিছত মই চামুচখনৰ পৰা ঊলৰ সূতাখিনি উলিয়াই লৈছোঁ। এতিয়া গাঁঠিটোৰ দুইফালে যিখিনি ঊলৰ সূতা আছে সেই সূতাখিনি মই কাটি যাম, যিখনেদি অলপমান মই মিলাই দিছোঁ। ফৰ্মটো মই মাজতে লগাই দিছোঁ প্লেণ্টাৰটো, আৰু মোৰ প্লেণ্টাৰটো হৈ গৈছে। এতিয়া চাওঁ আহক ইয়াৰ ফাইনেল লুকটো। আৰু আজিলৈ ইমানতে সামৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। ভালে থাকক, কুশলে থাকক।